ইমান নবনিলে মই মিঠাই খাই ভাল নাপাওঁ বুলি কৈ দিলো মই নাখালো মানে মিঠাই যদি খাই দিলে দিন নাখেদে এতিয়া বিয়া মোলে দেওবাৰ হয় 21 তাৰিখ আৰু আজি বহুত বেছি মানে এক্সাইটেড হৈ আছোঁ ৰাতিপুৱাৰ পৰা মানে ইটো সিটো কৰি আছোঁ আৰু এতিয়া মই আধা আধি ৰেডি হৈ ল'লোঁ কিয়নো আজি আমাৰ ইউটিউব মিট আছে আমাৰ শিৱসাগৰত অনুষ্ঠিত হ'ব অল আছাম ইউটিউবাৰ মিট আৰু তাতে আমি গৈ আছোঁ আৰু এতিয়া মোৰ লগৰ আহি পাইছেহি আবা অৰুণিকা বা হেল্ল' বহুত দিনৰ মূৰত লগ পাইছোঁ আৰু আজি দুইজনীয়ে পূৰা এনজয় কৰিম আজি থাকিব তাই তাৰপিছতে ন পূৰা ফূৰ্তি কৰিম ফূৰ্তি কৰি আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব চাই থাকিব ওলাই মেলি হৈ গ'ল আৰু এতিয়া আমি ওলাই যাব লৈছো আৰু দেৰিয়ে হৈছে হ'লেও আৰু গৈ আছো তাত দেখাই আছো আপোনালোকক চাই থাকিব ফাইনেলি আহি উপস্থিত হৈছোহি সকলোৰে যৌথ প্ৰচেষ্টাত বিভিন্ন কৰ্ম আঁচনি হাতত লৈ যেনেধৰণৰ আৰ্থিক ৰক্তদান বান সাহাৰ্য বিনামূলীয়া চিকিৎসা আৰ্টজনক সাহাৰ্য শৈক্ষিক সাহাৰ্যৰ লগতে গছপুলি ৰোপণ আৰু চাফাই অভিযানো পুঁজি গঠন ইত্যাদিসমূহ লগত ৰাখি এই ইউটিউব সন্মিলনে আজি এই মিটআপৰ প্ৰথমটো ক্ষণত উপস্থিত হৈছেহি আৰু আমি সকলোৱে যেন এই আটাইকেইটা দিশ সামৰি লৈ যাব পাৰোঁ আৰু এইফালে আমাৰ কণমানি দৰ্শকে ডান্স কৰিবৰ কাৰণে ৰেডি হৈ আছে আৰু এয়া আমাৰ অকণমানি দৰ্শন ভাস্কৰদাৰ লগত আৰু এইফালে হৈছে দৰ্শনহঁতৰে শিৱসাগৰ ডান্স একাডেমীৰ গ্ৰুপ হয় তেওঁলোকে ডান্স পাৰফৰ্ম কৰিছিলে দৰ্শনহঁতেও নাচিছিলে দৰ্শনহঁতৰ ভিডিঅ'টো মোৰ ওচৰত দুৰ্ভাগ্যবশতঃ নাই আৰু বাকীখিনি আপোনালোকে এনজয় কৰি থাকক মই বেছিকৈ কথা কৈ নাথাকোঁ আৰু আমি
কথা কোৱাৰ ইমান অভ্যাস নাই যদিও মনৰ ভাব অকণমান প্ৰকাশ কৰিলোঁ সেয়াই আৰু। মই প্ৰথমতে ভাস্কৰ দত্তক আমাৰ মাজলৈ আহিব কৰিব বিচাৰিছোঁ আৰু অলপ অলপ চেনে জ্ঞাপন কৰিব আমাৰ দেৱজিৎ বৰুৱাদাই আৰু পাঁচজনৰ বাবে এটা বিকাশ হাত চাবলৈ বিৰাট কৰিছোঁ। আৰু আমি এতিয়া প্ৰথমে আমাৰ জ্যেষ্ঠতাৰ ভিত্তিত আমি প্ৰাঞ্জলদা আজি ইউটিউব ভিডিঅ'টো কেনেকুৱা লাগিছে কি পাইছে অনুষ্ঠানটোলৈ আহি আমি তেখেতৰ নমস্কাৰ সকলোকে আৰু খুব ভাল লাগিছে যে শিৱসাগৰত আজি এবছৰ আগত হৈছে নাজিৰাত হৈছে আৰু এতিয়া তৃতীয়বাৰৰ বাবে ইয়াত ইমান ধুনীয়াকৈ সন্মিলনখিনি হৈছে আৰু আয়োজন কৰা আমাৰ দেৱু হওক বা আমাৰ দেৱজিৎ ছাৰ ডাঙৰীয়াই হওক বা যি আৰু ধৰক মন্ত্ৰীজন ব্যক্তি বহুত বহুত ধন্যবাদ। একেবাৰে সৰুৰে আছে আছামী চমু নামটো আৰু মই ভাবিছোঁ ইয়াত থকা যিমানখিনি যিমানসকল ইয়াৰ পাছতে বৰুণ বৰুৱা আছে বৰুণ বৰুৱা এজনে এইকাৰণে মানে নহ'লে আমি কলাই দিলে আৰু কিবা কবা পিছত যাম ই এটা মানে ই মানে যিহেতু ইয়াৰ জিম আছে বলিউডৰ লগত জড়িত ইয়াৰ এটা শ্ব' আছে মানে বলি মানে দেখাব মানে বলি শ্ব' এটা আছে লাহেকৈ আমি দেখাম। এনেদৰে অগ্ৰজসকলৰ পৰা ন শিকাৰুসকলে কেনেধৰণৰ ছাপৰ্ট পাইছিলে সেয়া সকলোৱে শ্বেয়াৰ কৰিছে। এনেদৰে এই মিটাপত দূৰ দূৰণিৰ পৰা সকলোবিলাক আহিছে সকলোকে লগ পাই সঁচাকৈয়ে বহুত বেছি ভাল লাগিলে। ফালে চিনাকি পৰ্বৰ পাল হৈছে অৰ্ণিকাবাৰ।
আৰু এইফালে আহি উপস্থিত হৈছেহি প্ৰেংক মাষ্টাৰ ভাইল পিজি পৰমা গগৈ। এইখিনিতে মই এটা কথা ক'ব বিচাৰিছো, এখেতে আজি মই একেলগে উপস্থিত হৈছো কিন্তু এখেতে মোকে প্ৰেংক কৰিছিলে, মনত আছে নাই জানো? কুকুৰে কুকুৰে মোকা মিঠাইটো দিব, হয় মই আছিলো। হেৰি হল, প্ৰেংটো মানে ইমান নবনিলে, মই মিঠাই খাই ভাল নাপাওঁ বুলি কৈ দিলো, মই নাখালো। শ্ৰীমন্ত নগৰ গীতালী বা হৈছো, গীতালী বৰগোহাঁই, চিনি পোৱা সেইকাৰণে আৰু তেখেত হৈছে আমাৰ অসমৰ উজ্জ্বল নক্ষত্ৰ, তেখেত হৈছে অভিজিত দুৱৰা, জুনিয়ৰ চাইণ্টিষ্ট। তেখেতে উদ্ভাৱন চেনেলটোৰ তেওঁ উদ্ভাৱক হয়। তেখেতে বহুত বিভিন্ন ধৰণৰ উদ্ভাৱন
সৃষ্টি কৰিছে আৰু মুঠৰ ওপৰত আজিৰ দিনটো খুবেই ভাল লগা হৈছে আৰু সকলোৱে ফূৰ্তি কৰিছে আৰু সকলোৱে গীতে মাতে নাচে একাকাৰ কৰি নাচিছে একাকাৰ কৰি তেওঁলোকে নিজৰ পাৰদৰ্শিতা অৰ্পণ কৰিছে সকলোৱে নিজৰ নিজৰ ভাল লগাবিলাক কৰিছে ভাল লাগিছে সকলোকে লগ পাই নাচিবৰ কাৰণে ৰেডি হৈ লৈছোঁ খুবেই ভাল লাগিলে সকলোৱে এনজয় কৰিলে আৰু স্পেচিয়েলি থেংক ইউ ক'ব বিচাৰোঁ অৰ্গেনাইজাৰসকলক আৰু তাৰ ভিতৰত দেৱুদা তেখেতে বহুত কষ্ট কৰিছে এই প্ৰগ্ৰেমটো আগুৱাই নিয়াত ভাল লাগিলে সকলোৰে প্ৰচেষ্টাত এই কামটো আজি সহজে মিটাপটো হৈ উঠিলে কিবা এটা কৰি হেৰি কৰিব ভালকৈ পাৰে।